Naukata Halamni, Lyman Puni Banzani, Asami Mung Danka, Hengul Theater Go Ras Melazang Balakinani, Sunday Nitaka Dintipuna, Sakafara Tamulpur Zilani Bending of Tanai, Naukatani Gelegra Potter, Sunday Nihabapari Lanani, Naukata Halamni, Lyman Puni Banzani, Asami Mung Danka, Hengul Theater Go, Fuego Tamzi October, Ara, Say November Kalar Kali, Dintipuna Takai, Sakafara. Benina Dine, now Katasogo, Maupung upani Maukuliko, Bekonai Zabai. Be Maupung upani Maukuliko, Bekonani here, Bittisini Bargo Maupung Sadrama, Gones Kosari Bitanga, Bekonani here. Bekonizing Legacy Bitanga, Uribidi for my D. Gabang Kosto Kalamani, Harimuko, Potangani Lakinatakai. Now Katahalamni Lyman Pura, Behengul Tiatarko, Hankranani Labanizadan. Beni Kaina, now Katahalamni Rise Razako Hane Mani, Modot Kalamatakai Guri Kalehodung, Bargo EM, Gones Kosari Bitanga. To Azi, Naukata, Onsolo, Zubo Homaze, Egot Hoipale, Oha Rak Upuloke, Hengul Theatre, Dudinia, Karzokosiloi, Aban Kurise, Ere Azi. মানে একালিন টিকেট বিক্রি করিবৰ কাৰণে অস্থায়ী এটা কাৰ্যালয় ইয়াত স্থাপন কৰিছে হেতুকে আজি খুব উদ্বোধন কৰিলু আৰু আজি ইয়াত মানে একালিন টিকেট মানে বিক্রি মানে মুকলি কৰিছে গতিকে মই আশা ৰাখিছো বৃহত্তৰ নাওকাটা অঞ্চল সোৱাকপুৰ দেউশুমাৰ পৰা লৈ মহৰি পৰা কপছাসুপা সেনেগাঁও বেটাগাঁও হে অঞ্চলৰ ৰাইজে জাতি ইয়াত ৰাগ পূজা উপলক্ষে এই থিয়েটাৰৰ জাতে উপভোগ কৰিব কাৰণে আহে এটো মই আহ্বান কৰিছো ইয়াত টিকেটৰ হাৰ কম কৰা হৈছে মাত্ৰ 500 টকা একালিন টিকেট দুদিন চাব পাৰিব গতিকে বৃহত্তৰ অঞ্চলৰ সকলো ৰাইজকে আহ্বান জনাইছো উদ্যোক্তাসকলে যে উদ্দেশ্যৰে এই অনুষ্ঠান আহ্বান কৰিছে এটো যাতে বাস্তৱত ৰূপায়িত হয় সাকসেস হয় এখিনি আশা ৰাখিছো কতাৰ যে সকল যুৱক সকলো জাতি জনগোষ্ঠীৰ যে সকলো যুৱকে মিলি আমি আমি ঐন বছৰৰ দৰে এই বছৰো আমি আগন্তুক 31 নৱেম্বৰ আৰু 1 ডিচেম্বৰ তাৰিখে দুদিনীয়া কাৰ্যসূচীৰে আমি অসমৰ আগশাৰীৰ ভ্ৰাম্যমান নাট্য দল হেঙুল থিয়েটাৰক আমি আহ্বান জনাইছোঁ য'ত নেকি অসমৰ এজন বিখ্যাত অভিনেতা ৰবি শৰ্মাদেৱে অভিনয় কৰিব আমাৰ উদ্দেশ্যটো হৈছে আমি এখন ভাল থিয়েটার মাতি যাতে রাইজক আমুদ দিবার লগতে এটা ভাল মেসেজ লব পারে তার উদ্দেশ্য রাখি আমি থিয়েটার আহ্বান করি আহিছু আর এবেলি ওইন বছর দরে যাতে এবেলিও আমার সমূহ রাইজে সহায় সহযোগিতা আগবায় আমার যে উদ্দেশ্য লো আমি থিয়েটারখন আহ্বান জানাইছো তার যাতে সহযোগ করে তার কারণে আহ্বান জানাইছো আর সকলকে অহা 31 নভেম্বরত আমি আকরিতয় পগলা মই এই নাটকখন উপভোগ করব কারণে আহ্বান জানাইছো আর এক December দিনাখন চকু নাটকখন উপভোগ কৰাৰ কাৰণে আমি সকলো ৰাইজক আহ্বান জনাইছো ধন্যবাদ